মো পাৰ্কৰ পৰা আহিব মন যোৱা নাছিলে, ইমান ভাল লাগি আছিলে খেলি। আকৌ নেক্সট চানডে আহিম নহয় আমি পাৰ্কলৈ। আজি পাৰ্ক বন্ধ কৰিবলৈ হ'ল, আমি আহোঁতেও আজি অকণমান দেৰি হ'ল। নেক্সট চানডে আহিলে অকণমান সোনকালে আহিম, তেতিয়া বেছিকৈ খেলিবা দেই। অঁ ধুনু, আজি পাৰ্ক বন্ধ কৰিবলৈও সময় হ'ল নহয়, আমি আহোঁতে দেৰি হ'ল। অহা একদম দেওবাৰে সোনকালে আহিম, তেতিয়া বহুত খেলিবা তোমালোকে। চানডে আহিম, বহুত ভাল লাগিব। অ ডালিমগুটি বা, চানডে এইবাৰ বহুত সোনকালে আহিম, তেতিয়া তুমি আৰু মই বহুত বহুত খেলিম। সিহঁতৰ হেঁপাহ ক'ৰ পৰা পলাবনো, ইমান ডাঙৰ পাৰ্কখন মোৰে ভাল লাগিছে তাতে গৈ। আৰে ছাইড দিয়া নাই যে, আগতে বাইকখন লৈ ৰখি আছে। দেখিছেনে মিহিদা, এইবোৰে নিজেও মৰিব লোককো মাৰিব। হয় দে লিলি, তুমি নোযোৱা মানে, বাইদেউ আপুনিও নাযায় মানে। নাই মই নাযাওঁ, তোমালোকেই যোৱা। অঁ বিশাল, আমি নাযাওঁ, আমাৰ ভাগৰ লাগিছে, চাহ একাপ একাপ খাম এতিয়া। তোমালোকেই যোৱা ধুনু আৰু ডালিমগুটিক লৈ, সোনকালে আহিলেই হ'ল আৰু, সন্ধিয়া হ'বগৈ নহ'লে। হ'ব দিয়ক, আপোনালোকে নাযায় যদি আমিয়ে পটককৈ গৈ আহোঁ। অ' বাইদেউ, ধুনু আৰু ডালিমগুটি ভাগৰ নালাগেই নি বাৰু, সিহঁতে পাৰ্কৰ পৰা আহি একদম ঘৰত নোসোমালে, আকৌ বাহিৰে বাহিৰে আইচক্ৰীম খাবলৈ যায়। নাই সিহঁতৰ ভাগৰেই নালাগে, খেলিব আৰু ফুৰিব পালে সিহঁতক কি লাগে আৰু। তাকেইতো বাইদেউ, ব'লক চাহ একাপ একাপ খাই লওঁ নেকি, ডিঙি একদম শুকাই গ'ল। অঁ মোৰো ডিঙি শুকাইছে, ব'ল চাহ একাপ একাপ খাই লওঁগৈ কাপোৰ কানি সলাই। অঁ বাইদেউ ব'লক কাপোৰ কানি সলাই লওঁগৈ। কি কৰা যাবই, মানুহজন ক'ত বিচাৰি পাম, আমি এইডোখৰত ৰখি থাকিলে কি হ'ব, মানুহজন এফালে নাহিবও পাৰে। ব'ল বজাৰ ফালে যাওঁ, মানুহজনে গাড়ী লৈ বজাৰ চজাৰ কৰিব যাব পাৰে, তেতিয়া ধৰিব পাৰিম। কালুদ ঠিকেই কৈছ, এইডোখৰত ৰখি লাভ নাই, এইফালে মানুহ ইমান অহা যোৱা নকৰে, আমি বজাৰৰ ফালে যাব লাগিব, মানুহজন যেতিয়া ঘৰৰ পৰা বজাৰলৈ যাব তেতিয়া আমি মানুহজনক নিশ্চয় লগ পাম। ব'ল ব'ল এতিয়া পটাপট ব'ল, তই 60,000 পাবি, ময়ো 60,000 পাম। ৰ বাইকখন ষ্টাৰ্ট দিওঁ, চাবি আকৌ উৰাই নিনিবি, মোৰ কলিজা কপি যায়, অলপ লাহে লাহে চলাবি। ঐ কালু, পুঠি মাছৰ কলিজা লৈ আহিছ তই, হা তই মানুহক কেনেকৈ চেটেপ কৰিবি, যদি তই বাইকৰ স্পীডতকৈ ভয় কৰ। এই ভয় নকৰোঁ, কিবা সেই জিঅ'টো কপি যায়, ইমান স্পীড উৰাই নিয় বাইকৰ পৰা সৰকি পৰিম যেন লাগে চিটিকি। অ' পাপা, আমি আইচক্ৰীমৰ দোকান কেতিয়া গৈ পামনো, আৰু অকণমান দূৰ আছে ধুনু, পালোৱেই আৰু বজাৰ। অ' পাপা, আমি ইমান দূৰ আহিলোঁ, আহিয়ে পোৱা নাই দেখোন এতিয়ালৈকে বজাৰ। অঁ ধুনু ধৈৰ্য ধৰাচোন, পালোৱেই আৰু, অকণমান আছে আৰু। অই ডালিমগুটি বা, তুমি কি কালাৰ আইচক্ৰীম খাবা, পিংক কালাৰ নে ব্লু কালাৰ নে ৰেড কালাৰ নে হোৱাইট কালাৰ নে কি কালাৰ খাবা আইচক্ৰীম? ধুনু ভাইটি, মই পিংক কালাৰ আইচক্ৰীম খাম। অ ডালিমগুটি বা, মই ব্লু কালাৰ খাম, তুমি যে ছোৱালী সেইকাৰণে তুমি পিংক কালাৰ খাবা, মই যে ল'ৰা সেইকাৰণে মই ব্লু কালাৰ খাম। এজনী অকলে অকলে কি কৰি আছে বাৰু, ব'ল অকল টিভি চাওঁগে। অ বাইদেউ, মোৰ বৰকৈ চিন্তা হৈছে, বিশালহঁত অহা নাই, ইমান দেৰি হ'ল। লিলি তই এনেই চিন্তা কৰিছ, সিহঁতে আহিব ঘৰ, নতুন গাড়ী পাই অকণমান ফুৰিছে চাগে। অ বাইদেউ, বিশাললৈ ফোন এটা লগাওঁ নি, মোৰ বৰকৈ চিন্তা হৈছে আকৌ। লিলি তই বেছিয়ে চিন্তা কৰিছ নেকি, অকণমান ফোন লগাবি অকণমান পিছত, এতিয়া গাড়ী চলাই থাকিলে ফোন ৰিচিভ কৰিব নোৱাৰিব নহয়, ব'ল আমি টিভি চাই থাকোঁগৈ, যদি বেছি দেৰি হয় তেতিয়া ফোন লগাম।
আৰু বলক বাইদেউ ইয়াতো দেখোন মানুহজন নাই ইমান সময় ৰখিলো কি কৰো এতিয়া তাকে ভাবিছোঁ আমি এটাই উপায় ওলাব লাগিব বজাৰখনেদি ওলাই এটাই ৰাস্তা আছে সেই ৰাস্তাটোদিয়ে সবে ঘৰলৈ যাব লাগিব সেই ৰাস্তাটো ফালে যাওঁ বল এইডোখৰত ৰখি লাভ নাই আৰু অঁ বল অ পাপা আমি কেতিয়া বজাৰ গৈ পাম পালবে আৰু চাৰিআলিটো ওচৰতে ঐ কালু তই এইডোখৰত ৰখি থাক মই এইডোখৰত ৰখো গাড়ীখন অহাৰ লগে লগে ধৰিব লাগিব তই তাতে ৰহ মই আছোঁ এইডোখৰতে ঐ গাড়ীখনৰ কালাৰটো কি আছিলে এইখনৰ কালাৰটো নীলা আছিলে নীলা গাড়ী দেখিলে একদম পূৰা সাৱধান হৈ যাবি দূৰৰ পৰাই ঐ সেইখন দূৰৰ পৰা দেখিছোঁ ৰহ নীলা গাড়ী এখন আহি আছে এইখনে হ'ব লাগে অঁ অঁ দেখিছোঁ দেখিছোঁ নীলা গাড়ী এখন আহি আছে এইখনে হ'ব চাগে কিন্তু মই মানুহজন দেখিলে চিনি পাম কাৰণ ফটো দিছে নহয় হোৱাটছএপত ফটোখন একদম চাই লৈছোঁ ধুনীয়াকৈ মানুহজনৰ চুলিবোৰ একদম থিয় থিয় জোঙা জোঙা মই একদম দেখিলে চিনি পাম ওচৰত সেইখন আহিছে আহিছে ৰখা ৰখা হাত দাঙি দে গাড়ীৰ পৰা নাম আপোনাক মই চিনি পোৱা নাই তই মোক চিনি পাব নালাগে গাড়ীৰ পৰা নাম তুমি মোক ধৰি থাকা মিহিৰা আপুনি গাড়ীতে বহক মই পটককৈ গাড়ীৰ পৰা নামি গৈ সিহঁতৰ লগত কথা পাতোগে কি হৈছে সিহঁতৰ ধুনু ডালিমগুটি তোমালোকে দুটা গাড়ীত থাকা দেই ডাঙৰ পাপা আৰু মই পটককৈ গাড়ীৰ পৰা নামি আহোঁ ঐ কথা ক'ব নাহিবি গাইড কোন কোন আছ নাম অ পাপা ডাঙৰ পাপা ময়ো যাম গাড়ীৰ পৰা নামি বদমাছ আংকুল মই গৈ আছোঁ ৰহ গাড়ীৰ পৰা নামি আহিছ নে নাই নহ'লে আমি আমাৰ ষ্টাইলত আৰম্ভ কৰি দিম আকৌ কৈ দিছোঁ এইটো কিন্তু ট্ৰেইলাৰ হয় আচল চিনেমা তহঁতক দেখাম এতিয়া গাড়ীৰ পৰা ভালে ভালে কৈছো গোটেইকেইটাৰ নাম ওলা গাড়ীৰ পৰা এটা এটাকে ঐ তহঁতে কোন আমাক এনেকে কেলেই বাটা গুচি ধৰিছ অ পাপা এই বদমাছ অংকুৰবোৰক পুৰা গালি পাৰা ধুনু তুমি মনে মনে থাকা একো নক'বা আমি কোন তহঁতৰ জানিব কোনো দৰকাৰ নাই গাড়ী চাবি দে আমাক ঐ বুঢ়া তই মনে মনে থাক দুদিন পিছত ওপৰলৈ টপ কিবি কিহৰ তেল ফাটিছে চাবি দে গাড়ী দে পোৱালি মনে মনে থাক গাড়ীৰ চাবি দে আমাক ঐ ডকাইত কৈ খাব আহিছা নিজে ঘটি গাড়ী কিনি ল'ব নোৱাৰ হা দুই চাৰ লগাম কৈ দিছোঁ কিন্তু আঁতৰ আগৰ পৰা আঁতৰ অ পাপা চৰ লগাম মানে চৰ লগায়েই দিয়া আমাৰ গাড়ী কেলে দিম ঐ তই কাক চৰ মাৰিব আহিছ হা ৰ
ৰ বুঢ়াটোক আৰু ইয়াত দুচৰ লগাই দিওঁ। ভালে ভালে কৈছো, গাড়ী চাবি নিদিয় নহয়, গম পাবি ৰ। বুঢ়া তোৰ বেছি হৈছে নি তেল হা, ঐ ৰ ইয়াক লগাই দিওঁ দুই থাপ্পৰ, ই বোলে বুঢ়া হোৱা নাই। মোৰ ডাঙৰ পাপাক যদি হাত লগায় আপোনালোকৰ লগত ফাইট কৰি মোক ভাঙি দিম আপোনালোকৰ। ধুনু, তুমি আঁতৰি দিয়া, পটককে তোমাৰ গাত লাগি যাব।